ভাৰতীয় হিচাপে আমাৰ বেছিভাগেই চলচ্চিত্ৰৰ প্ৰতি যথেষ্ট আগ্ৰহী হোৱা দেখা যায়। এনে বহু খেলুৱৈ আছে যি ক্ৰীড়াৰ সমানেই অভিনয় জগতখনৰ প্ৰতিও যথেষ্ট আগ্ৰহী। এই ক্ষেত্ৰত ইতিমধ্যে বহুতেই দ্বিতীয় কেৰিয়াৰৰ এই প্ৰচেষ্টাত সফলতা অৰ্জনো কৰিছে। তাৰ ভিতৰত সকলোৱে বেষ্ট এক্টৰৰ সন্মান লাভ কৰিব নোৱাৰিলেও কিছুসংখ্যক খেলুৱৈয়ে যথেষ্ট সুনাম অৰ্জন কৰিবলৈ সক্ষম হৈছে। ক্ৰীড়াৰ লগতে অভিনয় জগতখনতো খলকনি তোলা কেইজনমান বিশেষ ব্যক্তিৰ কথাৰে আমাৰ আজিৰ এই বিশেষ প্ৰতিবেদন। দাৰা সিং এজন আগশাৰীৰ ভাৰতীয় খেলুৱৈ আছিল। তেওঁ আছিল এজন আন্তৰ্জাতিক মল্লযোদ্ধা। তেওঁ অভিনয় কৰা চলচ্চিত্ৰৰ তালিকা যথেষ্ট দীঘলীয়া। ক্ৰীড়া আৰু চলচ্চিত্ৰ দুয়োটা ক্ষেত্ৰতে দাৰা সিঙে যথেষ্ট সন্মান বুটলিবলৈ সক্ষম হৈছে। 1952 চনতে চংদিল নামৰ ছবিখনৰ জৰিয়তে অভিনয় জগতত খোজ পেলোৱা দাৰা সিঙে পিছলৈ 200তকৈও অধিক টিভি চিৰিয়েল আৰু চলচ্চিত্ৰত অভিনয়েৰে দৰ্শকৰ সমাদৰ বুটৰিবলৈ সক্ষম হয়। 1963 চনৰ পৰা বলিউডৰ মহাময়ী অভিনেত্ৰী মুমতাজৰ সৈতে 16খন চিনেমাত একেলগে অভিনয় কৰি তেওঁলোক দৰ্শকৰ অন্যতম প্ৰিয় জ্যোতি হৈ পৰিছিল। দাৰা সিঙে বহুকেইখন মহাভাৰতৰ ছবিত ভীম, বলৰাম, হনুমান আৰু লগতে ভগৱান শিৱৰ চৰিত্ৰ ৰূপায়ণ কৰিছে। মেমা পঞ্জাব দি নামৰ ৰাষ্ট্ৰীয় পুৰস্কাৰপ্ৰাপ্ত পঞ্জাবী ছবিখনত অভিনয় কৰাৰ লগতে দাৰা সিঙে 7খন পঞ্জাবী ছবি পৰিচালনাও কৰিছিল। ইয়াৰ উপৰি ভক্তি মে শক্তি আৰু ৰুস্তম নামৰ 2খন হিন্দী ছবি তেওঁ পৰিচালনা কৰে। ৰামানন্দ সাগৰৰ ৰামায়ণ টিভি ধাৰাবাহিকখনৰ হনুমান চৰিত্ৰটোৰ যোগেদি দাৰা সিং দৰ্শকৰ মাজত অধিক জনপ্ৰিয় হৈ উঠে। দাৰা সিং আছিল কালাৰ্ছ টিভিত সম্প্ৰচাৰিত জনপ্ৰিয় টিভি ধাৰাবাহিক বিগ বছৰ 3য় চিজনৰ বিজেতা। জাবুই মেট নামৰ হিন্দী ছবিখনেই আছিল তেওঁৰ শেষৰখন হিন্দী ছবি। নৰ্মান ভাৰতৰ এজন আন্তৰ্জাতিক ট্ৰেক এথলিট যিয়ে 1900 চনতেই গ্ৰেট ব্ৰিটেইনক প্ৰতিনিধিত্ব কৰে। অলিম্পিকত অংশগ্ৰহণ কৰা তেওঁ হৈছে প্ৰথম ভাৰতীয় খেলুৱৈ আৰু লগতে অলিম্পিকত পদক জয় কৰা এছিয়ান ৰাষ্ট্ৰসমূহৰ প্ৰথম এথলিট। পিছলৈ তেওঁ আমেৰিকালৈ যায় আৰু তাত নৰ্মান ট্ৰেভাৰস্কিনৰ অধীনত চাইলেণ্ট মুভিত অভিনয় কৰিবলৈ লয়। বিনোদ কাম্বলি হৈছে এজন ভাৰতীয় প্ৰাক্তন ক্ৰিকেটাৰ যিয়ে 1991 চনৰ পৰা 2000 চনলৈ ভাৰতীয় ৰাষ্ট্ৰীয় ক্ৰিকেট দলৰ হৈ খেলিছে। লগতে খেল ভাৰতী ক্ৰিকেট একাডেমি আৰু মুম্বাই ক্ৰিকেট এছ'চিয়েচনৰ তেওঁ প্ৰশিক্ষক। মুম্বাই স্কুল ক্ৰিকেটাৰ শচীন তেণ্ডুলকাৰৰ সৈতে অপৰাজিত 664 ৰানৰ অংশীদাৰিত্বৰ বাবে বিনোদ কাম্বলি সৰ্বাধিক চৰ্চিত হৈছিল। ভাৰতৰ হৈ 7খন টেষ্টত 2টা দ্বিশতক আৰু 2টা শতক অৰ্জন কৰা কাম্বলিৰ আছিল অভিনয়ৰ প্ৰতিও দুৰ্বাৰ হেঁপাহ। তেওঁ কেইবাখনো হিন্দী চলচ্চিত্ৰত অভিনয় কৰাৰ লগতে কেইবাটাও টিভি ৰিয়েলিটি শ্ব'ত অংশ লোৱা দেখা গৈছে। সঞ্জয় দত্ত আৰু সুনীল ছেত্ৰীৰ সৈতে তেওঁ অনাৰ্থ চলচ্চিত্ৰখনত অভিনয় কৰাৰ লগতে অজয় জাদেজা আৰু সতীশ শ্বাহৰ সৈতে পল পল দিল কে সাথত অভিনয় কৰি দৰ্শকৰ মন জয় কৰিবলৈ সক্ষম হৈছে। সুনীল গাভাস্কাৰ ক্ৰিকেটৰ টেষ্ট ইতিহাসৰ সৰ্বশ্ৰেষ্ঠ অপেনিং বেটছমেন হিচাপে গণ্য কৰা সুনীল গাভাস্কাৰে তেওঁৰ খেলৰ কেৰিয়াৰত সৰ্বাধিক সংখ্যক টেষ্ট ৰাণ আৰু সৰ্বাধিক সংখ্যক টেষ্ট শতকৰ বাবে বিশ্ব ক্ৰিকেটত অভিলেখ কৰিছে। 2005 চনলৈ 10 বছৰ জুৰি থকা তেওঁৰ 34টা টেষ্ট শতকৰ অভিলেখ অৱশেষত শচীন তেণ্ডুলকাৰে ভংগ কৰিছিল। গাভাস্কাৰ 1983 চনৰ ক্ৰিকেট বিশ্বকাপ বিজয়ী ভাৰতীয় দলৰ সদস্য আছিল। ক্ৰিকেটৰ উপৰি অভিনয়ৰ প্ৰতিও আগ্ৰহ থকা গাভাস্কাৰে মাৰাঠী ছবি সাবলি প্ৰেমাচিত মুখ্য চৰিত্ৰত অভিনয় কৰিছিল। লগতে হিন্দী চলচ্চিত্ৰ মালামালত অতিথি চৰিত্ৰত অভিনয় কৰিছিল। কপিল দেৱ এজন খেলুৱৈ, প্ৰশিক্ষক আৰু নিৰ্বাচক হিচাপে পৰিচিত কপিল দেৱে 1983 চনৰ ক্ৰিকেট বিশ্বকাপত ভাৰতীয় দলৰ অধিনায়কৰ দায়িত্বত আছিল। তেওঁক 2002 চনত উইজডেনৰ দ্বাৰা ইণ্ডিয়ান ক্ৰিকেটাৰ অফ দ্য ইয়াৰ হিচাপে মনোনীত কৰা হৈছিল। টেষ্ট ক্ৰিকেটত 5000ৰো অধিক ৰাণ সংগ্ৰহ কৰা আৰু 400তকৈও অধিক উইকেট লোৱা একমাত্ৰ খেলুৱৈ হোৱাৰ বাবে তেওঁ হৈছে ভাৰতৰ সৰ্বশ্ৰেষ্ঠ অলৰাউণ্ডাৰসকলৰ ভিতৰত অন্যতম। তেওঁক 2010 চনত ICC হল অফ ফেমত অন্তৰ্ভুক্ত কৰা হয়। ক্ৰিকেটৰ উপৰি অভিনয়ৰ প্ৰতিও আকৰ্ষণ থকা এইগৰাকী ক্ৰিকেটৰ অলৰাউণ্ডাৰে ইকবাল, চেইন কুলি কি মেইন কুলি, মুছে সাদিক আৰু গিয়াদিৰ দৰে ছবিত অভিনয় কৰি অভিনেতা হিচাপে আত্মপ্ৰকাশ কৰিছিল।
ইয়াৰ লগতে তেওঁ বহুকেইটা আন্তৰ্জাতিক কোম্পানীৰ বাণিজ্যিক বিজ্ঞাপনতো অংশ লৈছে। তেওঁৰ জনপ্ৰিয় বিজ্ঞাপনটো হৈছে পামুলিপ্তা জবাব নেহি। নিউজ ডেস্ক রিপোর্ট, অলিম্পিয়া স্পোর্টস।